ইতিহাস ৰচিলে নোভাক জকোভিচে। নোভাক জকোভিচক আৰু নতুনকৈ পৰিচয় কৰাই দিয়াৰ কোনো প্ৰয়োজন নাই। সমগ্ৰ বিশ্বই জানে নোভাক জকোভিচ কোন, কিন্তু নোভাক জকোভিচে কি ইতিহাস ৰচিলে? দেওবাৰে US অপেন জয় কৰি নোভাক জকোভিচে ৰচিলে এক নতুন ইতিহাস। নোভাক জকোভিচৰ এইটো হৈছে 24 সংখ্যক গ্ৰেণ্ড শ্লেম জয়। 24টা গ্ৰেণ্ড শ্লেম জয় কৰা নোভাক জকোভিচ হৈছে 24টা গ্ৰেণ্ড শ্লেম জয় কৰা নোভাক জকোভিচ হৈছে বিশ্বৰ একমাত্ৰ খেলুৱৈ, যি সময়ত কাৰ্লোছ আলকাৰাজৰ দৰে তাৰকাৰ উত্থান আৰু ডানিল মেডভেদেৱৰ দৰে প্ৰতিভাসম্পন্ন খেলুৱৈৰ সমাহাৰ ঘটি আছে টেনিছ বিশ্বত। সেই সময়ত নোভাক জকোভিচৰ দৰে এজন বৰ্ষীয়ান খেলুৱৈয়ে US অপেনৰ দৰে কঠিন এক প্ৰত্যাহ্বান জয় কৰি ফাইনেলত বিজয়ী হোৱাটো আচৰিত কথাই নহয়, এক যেন অসম্ভৱকো সম্ভৱ কৰা কাৰ্য। নোভাক জকোভিচৰ এই জয়যাত্ৰা খুব মসৃণ নাছিল। কৰোণাৰ সময়ত, যি সময়ত গোটেই বিশ্বই কৰোণা ভেকচিন ল'বলৈ বাধ্য হৈছিল, সেই সময়ত দুবাৰকৈ দুটা গ্ৰেণ্ড শ্লেম প্ৰতিযোগিতাৰ পৰা আঁতৰি থাকিব লগা হৈছিল নোভাক জকোভিচ। কিন্তু এই বৃহৎ প্ৰত্যাহ্বানকো নেওচি নোভাক জকোভিচে একেৰাহে ইটোৰ পিছত সিটো বিজয় সাব্যস্ত কৰি টেনিছ বিশ্বৰ সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ প্ৰবাদপ্ৰতিম খেলুৱৈৰূপে নিজকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে। 1 ঘণ্টা 45 মিনিট সময় ধৰি চলা এই খেলখনত জয়লাভ কৰাৰ পিছতে আনন্দত উঠলি উঠে নোভাক জকোভিচ, যি US অপেন প্ৰতিযোগিতাত যোৱা বছৰ নোভাক জকোভিচক খেলিবলৈ দিয়া হোৱা নাছিল। সেই US অপেন পুনৰবাৰ জয় কৰি নোভাক জকোভিচে প্ৰমাণ কৰিলে তেওঁৰ দৃঢ়তা, তেওঁৰ সক্ষমতা আৰু তেওঁৰ সাহসিকতা। কৰোণা ভেকচিন নোলোৱাৰ কাৰণে নোভাক জকোভিচক যোৱা বছৰ খেলিবলৈ দিয়া হোৱা নাছিল US অপেন। ইমানেই নহয়, নোভাক জকোভিচক 2022 চনত খেলিবলৈ দিয়া হোৱা নাছিল অষ্ট্ৰেলিয়ান অপেনো। এই দুয়োটা গুৰুত্বপূৰ্ণ প্ৰতিযোগিতাৰ পৰা আঁতৰি থাকিব লগা হৈছিল নোভাক জকোভিচ, যাৰ ফলত দুটাকৈ গ্ৰেণ্ড শ্লেম জয় কৰাৰ সম্ভাৱনা নাইকিয়া হৈ গৈছিল নোভাক জকোভিচৰ। কিন্তু নোভাক জকোভিচ এনে এক ধাতুৰে গঢ়া যাক কোনেও ভাঙিব নোৱাৰে, যাক কোনেও ভেদ কৰিব নোৱাৰে, যাক কোনেও গলাব নোৱাৰে। বাৰবাৰ নোভাক জকোভিচে প্ৰত্যাৱৰ্তন কৰিছে আৰু বাৰম্বাৰ নোভাক জকোভিচে নিজক পুনৰ প্ৰতিষ্ঠা কৰিছে। 2022 চনত যেতিয়া অষ্ট্ৰেলিয়ান অপেন টেনিছত ভাগ ল'বলৈ দিয়া হোৱা নাছিল, 2023 চনত সেই অষ্ট্ৰেলিয়ান অপেন টেনিছত ভাগ লৈ অষ্ট্ৰেলিয়ান অপেন জয় কৰি নোভাক জকোভিচে নিজক পুনৰ প্ৰমাণ কৰিছিল। একেদৰে US অপেনতো পুনৰ অংশগ্ৰহণ কৰি US অপেন জয় কৰি নোভাক জকোভিচে নিজৰ কৃতিত্ব অক্ষুণ্ণ ৰাখিলে। নোভাক জকোভিচে 24টা গ্ৰেণ্ড শ্লেম এনে এটা সময়ত জয় কৰিছে যি সময়ত টেনিছ বিশ্বত ৰজাৰ ফেডেৰাৰৰ দৰে কিংবদন্তী খেলুৱৈ, ৰাফেল নাডালৰ দৰে সিংহৰ দৰে গৰজি থাকিব পৰা খেলুৱৈ বৰ্তি আছিল। নোভাক জকোভিচ, ৰজাৰ ফেডেৰাৰ, ৰাফেল নাডাল এই তিনিজনক বিগ থ্ৰী বুলি কোৱা হয় টেনিছ বিশ্বত। এই মুহূৰ্তত ৰজাৰ ফেডেৰাৰ অৱসৰ লৈছে, ৰাফেল নাডাল অৱসৰ লোৱাৰ পথত। এই বিগ থ্ৰীৰ শিৰত আছে 60টাৰো অধিক গ্ৰেণ্ড শ্লেমৰ খিতাপ। নোভাক জকোভিচে যদি 24টা গ্ৰেণ্ড শ্লেম জয় কৰিছে, ৰাফেল নাডালে 22টা আৰু ৰজাৰ ফেডেৰাৰে 20টা গ্ৰেণ্ড শ্লেম খিতাপ জয় কৰি নিজৰ প্ৰতিভাৰ স্বাক্ষৰ ৰাখিছে, নিজৰ নাম সোণালী আখৰেৰে লিপিবদ্ধ কৰি থৈছে। কেৱল 24টা গ্ৰেণ্ড শ্লেম জয় কৰাটোৱেই নোভাক জকোভিচৰ কৃতিত্ব নহয়, নোভাক জকোভিচে আন এক কৃতিত্বৰো অধিকাৰী হৈছে। এটা বৰ্ষত 3টাকৈ গ্ৰেণ্ড শ্লেম 4বাৰকৈ জয় কৰিছে নোভাক জকোভিচে। 2011 বৰ্ষত নোভাক জকোভিচে জয় কৰিছিল অষ্ট্ৰেলিয়ান অপেন, US অপেন আৰু উইম্বলডন। 2015 চনত নোভাক জকোভিচে জয় কৰিছিল অষ্ট্ৰেলিয়ান অপেন, উইম্বলডন আৰু US অপেন। 2021 চনত জকোভিচে জয় কৰিছিল অষ্ট্ৰেলিয়ান অপেন, ফ্ৰেন্স অপেন আৰু US অপেন। আৰু এইবাৰ 2023 চনত জকোভিচে জয় কৰিলে অষ্ট্ৰেলিয়ান অপেন, US অপেন আৰু ফ্ৰেন্স অপেন। এটা ছিজনতে 3টাকৈ খিতাপ 4বাৰ জয় কৰা বিশ্বৰ একমাত্ৰ খেলুৱৈ হৈছে নোভাক জকোভিচ। দেওবাৰৰ US অপেনৰ ফাইনেল খুব সহজ নাছিল জকোভিচৰ কাৰণে, কাৰণ ডানিল মেডভেদেৱ আছিল দুৰ্দান্ত ফৰ্মত। ডানিল মেডভেদেৱে ছেমি ফাইনেলত বিশ্বৰ 1নম্বৰ খেলুৱৈ কাৰ্লোছ আলকাৰাজক পৰাস্ত কৰিছিল, যি কাৰ্লোছ আলকাৰাজ এই মুহূৰ্তত বিশ্বৰ টেনিছ তাৰকাৰ এক নতুন নক্ষত্ৰ। কাৰ্লোছ আলকাৰাজক প্ৰশংসা কৰি থৈছে খোদ নোভাক জকোভিচেও।
সেই কার্লোস আলকারজক পরাস্ত করে আত্মবিশ্বাসী হয়ে আছিল দানিল মেদভেদেভ। দানিল মেদভেদেভরও সপোন আছিল 1975 চনৰ এক অভিলেখ ভঙ্গ করার। সেমিফাইনেলত শীর্ষ বাছনির এজন খেলোয় আর ফাইনেলত দ্বিতীয়জন শীর্ষ বাছনির খেলোয়ক পরাস্ত করে ট্রফি হাতত তুলি লওয়ার এক সপোন আছিল দানিল মেদভেদেভর। কিন্তু নোভাক জকোভিচৰ দৃঢ়তা, নোভাক জকোভিচৰ ধৈর্য আর নোভাক জকোভিচৰ সুসংবদ্ধ খেলোয়ের আগত দানিল মেদভেদেভর প্রতিভা যেন স্তিমিত হয়ে পড়িল। একে সময়তে সেমিফাইনেলত যে দুর্দান্ত খেলৰ প্রদর্শন করেছিল মেদভেদেভে, সেই খেলৰ যেন কোনো ছবি দেখা নগল ফাইনেলত। টেনিছ বিশ্বত এই নতুন ইতিহাস রচনা করার পিছতো যেন থমকি নরয় জকোভিচ। আগন্তুক দিনতো জকোভিচে খেলিব গ্র্যান্ডশ্লেম প্রতিযোগিতা। জকোভিচে হয়তো আকৌ গ্র্যান্ডশ্লেম জয় করিব আৰু গঢ়িব নতুন অভিলেখ, রচনা করিব এক নতুন সোণালী অধ্যায়। অপ্রতিরোধ্য জকোভিচক যেন এতিয়াও প্রতিরোধ করার কারো ক্ষমতা নাই, যেন অশ্বমেধর ঘোড়া নোভাক জকোভিচ।